চাইকেল দিবসৰ উন্মাদনাই চুই গ'ল মহানগৰ। পুৱাই চাইকেল লৈ ওলাই আহিল মহানগৰীৰ একাংশ। সুস্বাস্থ্য অটুট ৰাখক, ইন্ধন ৰাহি কৰক, গঢ়ি তোলক প্ৰদূষণমুক্ত সুস্থ সবল সমাজ। আজি 3 জুন বিশ্ব চাইকেল দিবস। এই দিবসৰ লগত সংগতি ৰাখি আজি পোন প্ৰথমবাৰৰ বাবে বিশ্বৰ বিভিন্ন প্ৰান্তৰ লগতে মহানগৰীতো উদযাপন কৰা হ'ল বিশ্ব চাইকেল দিবস। মিডিয়া পাৰ্চন চাইক্লিং ক্লাবৰ উদ্যোগত পুৱাই মহানগৰীৰ ৰাজপথত উলিওৱা হ'ল এই চাইকেল ৰেলী। চাইকেল চলোৱাৰ উপকাৰিতা সম্পৰ্কে সজাগতা বৃদ্ধিৰ বাবে উলিওৱা এই ৰেলীত অংশ ল'লে শতাধিক চাইক্লিষ্টে। আজি বিশ্ব চাইকেল দিবস আৰু ৰাষ্ট্ৰসংঘই পোন প্ৰথমবাৰৰ বাবে এই বিশেষ দিনটোৰ আয়োজন কৰিছে। ক্ৰমবৰ্ধমান যি প্ৰদূষণ সমগ্ৰ বিশ্বতে, সেই প্ৰদূষণ ৰোধ কৰাৰ কাৰণে ৰাষ্ট্ৰসংঘই এক বিশেষ পদক্ষেপ লৈছে। শৰীৰৰ বিভিন্ন ধৰণৰ ৰোগ নিৰাময়ৰ ক্ষেত্ৰতো সহায় হয়। ক্ৰমবৰ্ধমান যি পেট্ৰপণ্যৰ যি মূল্য বৃদ্ধি হৈছে, সেই দিশতো যথেষ্টখিনি যোগাত্মক ভূমিকা পালন কৰিব পাৰে। গুৱাহাটী প্ৰেছ ক্লাবৰ পৰা আৰম্ভ হোৱা এই চাইকেল ৰেলীৰ উদ্বোধন কৰে পৰ্যটন উন্নয়ন নিগমৰ অধ্যক্ষ জয়ন্ত মল্লবৰুৱাই। আজি প্ৰথম বিশ্ব চাইকেল দিৱস আৰু মিডিয়া পাৰ্চন চাইক্লিং ক্লাবৰ উদ্যোগত এই যি চাইকেল ৰেলী আৰম্ভ কৰিছে, ই সঁচাকৈ প্ৰশংসনীয়। গোটেই বিশ্বতে চাইকেলৰ জনপ্ৰিয়তাৰ মাজেৰে সুস্বাস্থ্য প্লাছ পৰিৱেশৰ যি সুন্দৰ পৰিৱেশ কৰিব পাৰি, তাৰ কাৰণে আমি ভাবোঁ যে এই চাইকেলৰ জনপ্ৰিয়তা আমি অসমতো বঢ়াব লাগে। লগতে অনুষ্ঠানত উপস্থিত থাকে প্ৰাক্তন মিষ্টাৰ ইউনিভাৰ্চ মহাদেৱ ডেকা, জ্যেষ্ঠ সাংবাদিক প্ৰণয় বৰদলৈ, মনোৰম গগৈকে ধৰি বহুকেইগৰাকী ব্যক্তিয়ে। চাইক্লিং হৈছে স্বাস্থ্য ৰক্ষাৰ কাৰণে সৰ্বোত্তম এটা উপায় আৰু বিশ্ব চাইক্লিং দিৱস উপলক্ষে আমাৰ মিডিয়া পাৰ্চনৰ উদ্যোগত, আমি মিডিয়া পাৰ্চনবিলাক আচলতে সকলোৱে খুব কৰ্মব্যস্ত। আমাৰ চাকৰি সূত্ৰে আমাৰ ৰাতিপুৱাতো খুব কম মিডিয়া পাৰ্চন সাৰ পায়, ৰাতিপুৱা জাৰ্ণেলিষ্ট খুব কম সাৰ পায়, কাৰণ দেৰিলৈকে থাকিবলৈ হয়। গতিকে আমাৰ সাংবাদিকসকলৰ উদ্যোগত এইটো এটা প্ৰয়াস। এই সজাগতামূলক চাইকেল ৰেলীৰ জৰিয়তে প্ৰদূষণমুক্ত সমাজ আৰু সুস্বাস্থ্য গৰাকী হ'বলৈ সকলোকে চাইকেল চলোৱাৰ অভ্যাস গঢ়ি তুলিবলৈ আহ্বান জনাইছে মিডিয়া পাৰ্চন চাইক্লিং ক্লাবৰ সদস্যসকলে। কেমেৰাত উজ্জ্বল দেউৰীৰ সহযোগত হীৰকজ্যোতি মালাকাৰ, নিউজ 18, অসম নৰ্থ ইষ্ট।